লাইকা দধিয়াবাসী বনাঞ্চলত যিসকল লোকে বসবাস কৰিছিল তেওঁলোকক উচ্ছেদ কৰা হ'ল আৰু তেওঁলোকৰ পুনৰ সংস্থাপনৰ কাৰণে চৰকাৰে আজি উপতি কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে পূৰ্বতে গ্ৰহণ কৰিছিল যদিও সেই ব্যৱস্থা কাৰ্যকৰী হৈ নুঠিল যাৰ কাৰণে লাইকা দধিয়াবাসী ৰাইজে এই খিলঞ্জীয়া লোকসকলে তেওঁলোকে নিজৰ ভূমি অধিকাৰ আচলতে মৌলিক অধিকাৰৰ কাৰণে ন্যায্য প্ৰাপ্তিৰ কাৰণে তেওঁলোকে আন্দোলন কৰিবলগীয়া হৈছে। ই সঁচাকৈ দুখৰ বিষয়। আজি এই হাজাৰ হাজাৰ ৰাইজৰ আগত আহি আমি সদৌখম ছাত্ৰ সন্থাই উপস্থিত হৈছোঁ। তেখেতসকলৰ যি দুখ বেদনা তাৰ সৈতে আমি সহমৰ্মিতা প্ৰকাশ কৰিছোঁ আৰু এটাই কথা আমি জনাব বিচাৰিছোঁ, এই খিলঞ্জীয়া লোকসকলৰ ভূমি অধিকাৰ তেওঁলোকে পাব লাগিব, তেওঁলোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিব লাগিব, অন্যথা টি এম পি কেৰ লগতে এই লাইকা দধিয়াবাসী ৰাইজৰ লগত আমি সদৌখম ছাত্ৰ সন্থাই আহি থাকিবলগীয়া দিনত আমি আন্দোলন গঢ়ি তুলিম। চৰকাৰে 31 তাৰিখলৈকে তেওঁ ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰতিশ্ৰুতি দিছে। ইয়াৰ প্ৰতিশ্ৰুতি কেৱল প্ৰতিশ্ৰুতি হ'ব নালাগে, কাৰ্যত এই প্ৰতিশ্ৰুতি পূৰণ কৰি লাইকা দধিয়াবাসী ৰাইজৰ যি সমস্যা সেই সমস্যা তেওঁলোকৰ যি মৌলিক অধিকাৰ সেই মৌলিক অধিকাৰ প্ৰাপ্তিৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক, অন্যথা আহি থাকিবলগীয়া দিনত টি এম পি কে লাইকা দধিয়াবাসী ৰাইজ আৰু আমি সদৌখম ছাত্ৰ সন্থাই যৌথভাৱে এই আন্দোলন কাৰ্যসূচী পুনৰ আগবঢ়াই লৈ যাম। এই লাইকা দধিয়াবাসী ৰাইজৰ যিটো সমস্যা সেই সমস্যাটোক লৈ আচলতে সকলোৱে ৰাজনীতি কৰিছে, ৰাজনীতিৰ এটা বিষয় হিচাপে তেওঁলোকে বাছি লৈছে। এই খিলঞ্জীয়া ভূমিপুত্ৰসকলক লৈ এনেকুৱা ধৰণৰ ৰাজনীতিৰ সমল হিচাপে ব্যৱহাৰ কৰাটো অতি দুখজনক কথা। তেওঁলোকে নিজৰ মৌলিক অধিকাৰৰ কাৰণে, তেওঁলোকে নিজৰ ভূমি অধিকাৰৰ কাৰণে, সংস্থাপনৰ কাৰণে তেওঁলোকে দাবী উত্থাপন কৰি বাৰে বাৰে চৰকাৰৰ হাতত তেওঁলোকে লজ্জানতভাৱে তেওঁলোকে চৰকাৰে তেওঁলোকক সদায় ঠগি আহিছে বা প্ৰবঞ্চনা কৰি আহিছে। এইবাৰো ঠিক তেনেদৰে 31 জানুৱাৰীলৈকে সময়সীমা বান্ধি দিছে। এইবাৰ কিন্তু এই সময়সীমা সেই সময়সীমা বুলি লাইকা দধিয়াবাসীয়ে জনাই দিব লাগে আৰু আমি সদৌখন ছাত্ৰ সন্থাই কৈছোঁ, এই ভূমিপুত্ৰসকলক, এই খিলঞ্জীয়া লোকসকলক চৰকাৰে বাৰে বাৰে কৰা প্ৰতাৰণা এইবাৰ শেষ কৰক। এইবাৰ অন্ততঃ লাইকা দধিয়াবাসী ৰাইজৰ সমস্যাৰ কথা গম পায় বা লাইকা দধিয়াবাসী ৰাইজৰ যি মৌলিক সমস্যা, তেওঁলোকৰ ন্যায্য প্ৰাপ্তিৰ যি সমস্যা, সেই সমস্যা সমাধান কৰি লাইকা দধিয়াবাসী ৰাইজক ৰাজনীতিৰ পৰা বাহিৰত ৰাখি তেওঁলোকৰ সংস্থাপন, তেওঁলোকৰ ভূমি অধিকাৰ দিবৰ কাৰণে আমি চৰকাৰক অনুৰোধ জনাইছোঁ। আজি লাইকা দধিয়া পুনৰ সংস্থাপন আন্দোলনৰ 11 দিনত ভৰি দিছে আৰু অতি দুৰ্ভাগ্যজনক ভাৱে যিহেতু আমাৰ জিলা প্ৰশাসনৰ কিছু দায়িত্বহীনতাৰ কাৰণে যোৱাকালি আমাৰ প্ৰতিবাদী এগৰাকী মাতৃ আমাৰ মাজৰ পৰা আমি হেৰুৱালোঁ আৰু এইটো অতি দুৰ্ভাগ্যজনক কথা আৰু টাকা মিচিং পৰিণ কাবাং হিচাপে আমি চৰকাৰখনক আৰু জিলা প্ৰশাসনক দাবী জনাইছোঁ। অনতিপলমে তেওঁক যিটো মৃত্যুবৰণ কৰিলে এই সম্পূৰ্ণ ক্ষতিপূৰণ দিব লাগিব আৰু যোৱাকালি মাননীয় মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত এখন হাই লেভেল মিটিং এখন অনুষ্ঠিত হ'ল আৰু মিটিংখনত এখন উচ্চস্তৰীয় কমিটি এখন গঠন কৰিলে, যিখন কমিটিৰ অসমৰ মাননীয় বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ চেয়াৰমেন আৰু মন্ত্ৰী নৱদলে আৰু ডক্টৰ ৰণুজ পেগু, এম এল এ ধেমাজি আৰু বিনোদ হাজৰিকা, এম এল এ চাব, তেওঁলোকক লৈ এখন উচ্চস্তৰীয় কমিটি এখন গঠন কৰি দিছে আৰু এই কমিটিখনক স্পষ্ট নিৰ্দেশনা দিছে যে 10 দিনৰ ভিতৰত তেওঁলোকৰ যিটো প্ৰপ'জেল এই প্ৰপ'জেল এপ্ৰুভ কৰাব লাগিব আৰু 31 জানুৱাৰীৰ ভিতৰতে এই পুনৰ সংস্থাপনৰ যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়া সম্পন্ন কৰিবলৈ তেওঁলোকক নিৰ্দেশনা জাৰি কৰিছে। তথাপি আমি টাকাম মিচিং পৰিণ কেবাঙে এই কথাটোত অস্বস্থ হ'ব পৰা নাই, আমি বিশ্বাসত ল'ব পৰা নাই যিহেতু বাৰম্বাৰে এনেকৈ প্ৰতিশ্ৰুতি দিয়া হ'ল, লিখিত প্ৰতিশ্ৰুতিও দিয়া হ'ল, সেইকাৰণে আমি বিশ্বাসত ল'ব পৰা নাই। এইকাৰণে আমাৰ যিটো অস্থায়ী শিবিৰ, এই অস্থায়ী শিবিৰ যেতিয়ালৈকে পুনৰ সংস্থাপন নহয় তেতিয়ালৈকে অস্থায়ী শিবিৰতে মানুহবোৰ ইয়াতে বসবাস কৰিব আৰু যদি আমাক পুনৰ সংস্থাপন কৰিবলৈ হয় এই অস্থায়ী শিবিৰৰ পৰা পুনৰ সংস্থাপন কৰিব লাগিব। আৰু ইয়াত মই কথা এটা উল্লেখ কৰিব বিচাৰিছোঁ যে ডিভাইড এণ্ড ৰুল পলিচি কৰিব বিচাৰিছে এখন চৰকাৰে, যিখন লাইকাখনক তিনিচুকীয়াতে কিছু জেগাত পুনৰ সংস্থাপন কৰিব বিচাৰিছে কিন্তু দদিয়াখনক লখিমপুৰৰ সাৰমতীৰ নিচিনা প্লাবিত অঞ্চলবোৰত পুনৰ সংস্থাপন দিব বিচাৰিছে। এইটো আমি কোনোপধ্যে মানি ল'ব পৰা নাই, যিখন প্লাবিত অঞ্চলৰ পৰা উলিয়াই আনে আকৌ প্লাবিত অঞ্চলতে তেওঁলোকক আকৌ পুনৰ সংস্থাপন দিব বিচাৰিছে সেইটো আমি মানিব পৰা নাই আৰু দদিয়া ৰাজ্যও সেইটো মানিব পৰা নাই। যিহেতু ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্গত দুখনকৈ মিচিং গাঁও আছে লাইকা আৰু দদিয়া, লাইকা আৰু দদিয়াৰ সমস্যা একেই। এইকাৰণে আমি চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ আৰু দাবী জনাব বিচাৰিছোঁ যে এই দুয়োখন গাঁৱকেই তিনিচুকীয়াৰে কিছু চুইটেবল প্লেছত লৈ গৈ পুনৰ সংস্থাপন অতি শীঘ্ৰে পুনৰ সংস্থাপন কৰিব লাগে।